So student, now I am going to the next part of metals and non-metals. That is, what happens when metal react with water. So, see activity 3.10. Collect the samples of the same metals as in activity 3.9. আমি আগতে যেনেকুৱাকৈ মেটেল কিটা লৈছিলো কি লৈছিলো সোডিয়াম এলুমিনিয়াম তেনেকৈ মেটেল কিটা লৈছিলো নহয় আছে না মনত সো আমি সেই মেটেল কিটাই লম লৈ উঠি কি কৰিম আমি আকৌ এটা কি কৰিম এক্সপেৰিমেন্ট এটা কৰিম put a small pieces of the sample separately in beakers half filled with cold water এইটো তোমাৰ দিছে ইয়াতে কি হৈছে আমি ইয়াতে কি লম মেটেল স্যাম্পলটো লম মেটেল স্যাম্পল বুলি দিয়া আছে নহয় এটো হৈছে মেটেল স্যাম্পল তাৰ পিছত ইয়াতে কি আছে তোমাৰ গ্লাছ উল soaked in water এটা গ্লাছ উলত লম ইয়াতে পানী লোৱা হৈছে মেটে আমি তাৰ পিছত ইয়াতে বাৰ্নাৰ গৰম কৰি দিম গৰম কৰিলে কি হ'ব ইয়াতে ওয়াটাৰ কি হ'ব ভেপাৰ হৈ যাব নহয় স্টিম হ'ব হৈ ইয়াতে লগ লাগিব লাগি ইয়ালো যদি ৰিএক্ট কৰে তেতিয়া কি হ'ব ইয়ালো ৰিএক্ট কৰিলে হাইড্ৰোজেন গ্যাস কি হ'ব ওলাব এই হাইড্ৰোজেন গ্যাসটো কি কৰিব তোমাৰ এনেকে গৈ ইয়াতে ইভলভ হ'ব গতিকে আমি ইয়াতে ললে গম পাম মেইন এক্সাম্পলটো হেতু যে আমি স্যাম্পল এটা এটাকে লম লৈ ইয়াতে গৰম কৰিম গৰম কৰিলে কি হ'ব ইয়াতে যেটো গ্লাছ উল soaked in water সো কি হ'ব ইয়াৰ পৰা ওয়াটাৰ ভেপাৰ ওলাব ওয়াটাৰ ভেপাৰ যদি ইয়ালো ৰিএক্ট কৰে তেতিয়া হলে কি হ'ব মেটেল অক্সাইডৰ হাইড্ৰোজেন হ'ব মেটেল অক্সাইড হাইড্ৰোজেন হলে তোমাৰ যেটো হাইড্ৰোজেন গ্যাস কি হ'ব হাইড্ৰোজেন যেটো পাতল গ্যাস হয় ই এনেকে গৈ কি কৰিব ওয়াটাৰ এৰি গৈ ইয়াতে ওলাব সো যেটো মেটেল লতে নেকি ইয়াতে তোমাৰ কি হ'ব ইয়াতে ফিজিং টু বেছিকৈ হ'ব বা এয়াৰ বাবল টু বেছিকৈ ওলাব এয়াৰ বাবল মানে হাইড্ৰোজেন যেটো পাতলা হয় এয়াৰত কৈ হি ওলাই যাব খোজে ওপৰলৈ যাব গতে কি হ'ব যে ইয়াতে যেটোতে নেকি তোমাৰ এয়াৰ বাবল বেছিকৈ ওলাব যেটো মেটেল লতে হেতুৰ কি হ'ব বেছি ৰিএক্টিভ হ'ব হয় বেছি ৰিএক্টিভ হ'ব সেই পৰীক্ষাটো কৰিবৰ কাৰণে আমি এটো কৰিছো সো আমি মেটেল স্যাম্পল ইয়াতে বেলেগ লম লৈ ইয়াতে কি চাম এয়াৰ বাবল কিমান হৈছে চাম যেটো মেটেল স্যাম্পলতে কি হয় এয়াৰ বাবল বেছিকৈ ওলাই তেতিয়া আমি গম পাম কি হ'ব যে এইটো মেটেল কি হ'ব মোস্ট কি হ'ব ৰিএক্টিভ হ'ব হয় এটো হৈছে মেইন এক্সপেৰিমেন্ট আমি আগতে এক্টিভিটিটো মাতি লৈছো এইখিনি কথা মনত ৰাখিবা সবা which metals react with cold water arrange them in the increasing order of their reactivity with cold water আমি cold water দি সাম কি কৰিছে হি ৰিঅ্যাকশন কৰিছে না সাম did any metal produce fire on water water দিতে কোনবাতে মানে কি ফায়াৰ জুই হেৰি কৰিছে নেকি সৃষ্টি কৰিছে নেকি জুই ওলাইছে নেকি ওলাব ইন কেস অফ লিথিয়াম মানে কি সোডিয়াম আৰু পটাছিয়াম দিলে ওলাব next does any metal start floating after some time কোনবাটো ফ্লোট কৰিছে নেকি ফ্লোট কৰিব কোনটো ক্যালসিয়াম আৰু ম্যাগনেসিয়ামটো ফ্লোট কৰে put the metals that did not react with cold water in beaker half filled with hot water so cold water ল ৰিএক্ট নকৰা হেৰিও আছে এটো হৈছে তোমাৰ cold water লত কোনা নকৰে ম্যাগনেসিয়াম নকৰে সো আমি গম পাম বাৰু ম্যাগনেসিয়াম যে cold water ল ৰিএক্ট নকৰে আমি পিছৰ এখিনি মই এটাকে কৈ গৈছো তোমালোকক for the metals did not react with hot water arrange the apparatus as shown in figure 3.3 ফলে দিয়া আছে যেটো হেতু কবৰছে hot water লগত ৰিএক্ট কৰে নকৰে so and observe their reaction with steam তাতে কি হ'ব স্টিম ওলাব মই কৈছিলো নহয় ইয়াতে ওয়াটাৰ আছে আমি গৰম কৰি দিলে স্টিম হ'ব স্টিম ওলা ৰিএক্ট কৰে নকৰে আমি গম পাম which metal did not react even with steam কোনটো steam ওলা ৰিএক্ট কৰা নাই আমি তাতে যে মেটেল স্যাম্পল লৈছো কেনেকৈ গম পাম ৰিএক্ট কৰা নাই বুলি how can you get the idea that metal is not react with metal steam কেনেকৈ গম পাম so whenever there will be no air bubble form in this test tube then we come to know that the metal is not reacting with the steam that is why there is not air bubble okay air bubble যদি নোলাই কোনবাটা মেটেল ইয়াতে লৈছো লৈতে গৰম কৰি দিলে কি হ'ব steam ওলাব নহয় water vapor ওলাব তালত যে ৰিএক্ট কৰা নাই তেতিয়ালে গম পাম ইয়াতে air bubble ওলোৱা নাই আৰু যদি ৰিএক্ট কৰিছে air bubble ওলাব গতি তেনেকৈ আমি গম পাম কোনটো মেটেলে steamer লগত কি কৰিছে ৰিএক্ট কৰিছে কোনটোই কৰা নাই হ'ব সো তেনেকৈ আমি গম পাম arrange the metals in the decreasing order of reactivity with water গটিকে water লগত reactivity আমি decreasing order আমি কি কৰিম তাক arrange কৰিব পাৰিম now এই তোমাক এই ফিগাৰটোৰ কথা মই এটা কৈয়ে দিছো তাৰ পিছত নেক্সট আবা metals react with water
and produce a metal oxide and hydrogen gas. Metal oxides that are soluble in water dissolve in it further form metal hydroxide. But all metals do not react with water. Water lot sob metal ki nokore react nokore. Yate saba ami eta kotha bhul koro je metal direct water lot react kole metal hydroxide likho etu noha duta step ase saba. Whenever metal reacts with water it will first form metal oxide and hydrogen. Again whenever metal oxide reacts with water it will form metal hydroxide. Okay, so metal direct water dile metal hydroxide nilikhiba etu bohuta bhul kore ei duta step likhiba lagibo. So when metal reacts with water first it form metal oxide and hydrogen. Again when metal oxide reacts with water it will form metal hydroxide or base. Okay, so next about metals like potassium and sodium react violently with cold water. Violently mane khub ki hoy strongly react kore. In cases of sodium and potassium, the reaction is so violent and exothermic means heat releasing, that the evolved hydrogen immediately catches fire. So jikhine hydrogen tat ki hoy produce hoy ami jano je ki metal ki hoy react korile ki koribo hydrogen ki kore produce kore. So hydrogen produce korar karone ki hobo I ki koribo ei hydrogen gas ki koribo iman heat hoy যে হিটে কি কৰিব এই হাইড্ৰোজেন গেছটো পুৰি দিয়ে সো whenever sodium and potassium reacts with water it will form hydrogen gas as well as there is enough heat due to which the hydrogen can burn instantly and that is why there is a fire we see in the water আমি জুই দেখা পাম কি দিলে sodium আৰু potassium দিলে next yete saba reaction to dia ase potassium water potassium hydroxide aru hydrogen sodium aru water sodium hydroxide aru hydrogen yete heat energy dia ase baki bilakor kintu iman heat nohoy next saba the reaction of calcium with water is less violent calcium or logot war reaction to water logot ki hoy ei sodium aru lithium mane sodium aru potassium nisina nohoy tatkoi less hoy the heat evolved is not sufficient for the hydrogen to catch fire to heat to iman nohoy je ki hi jui joli jabaloi upযুক্ত nohoy eto iman heat nohoy aru hei kone ki nohoy in case of calcium whenever reacts with water it will not catch fire calcium water dile ki nohoy jui joli na jay karon heat to sodium potassium on saman ki nohoy iman excessive nohoy hei kone jui lagi na jay next calcium start floating because the bubbles of hydrogen calcium to ki nohoy catch fire nokore kintu ki hoy ei je jitu hydrogen gas jitu yete produce hoise hetu calcium or gat lagi dhore hoy so calcium to ki kone ki koribo hydrogen gas jitu patla hoy gotike hi ki hoy calcium to ওপৰলৈ উঠি আহে হাইড্ৰোজেন গেছটো পাতলা হোৱাৰ কাৰণে হাইড্ৰোজেন উঠি আহে কিন্তু হাইড্ৰোজেন গেছটো ক'ত লাগি আছে এই ক্যালসিয়াম মেটেলটো সো কি হ'ব whenever you add calcium on water then after reaction the calcium will float on water হি ক্যালসিয়ামটো কি হ'ব মেটেল যদি হি পানীত উপঙি থাকিব হয় হাইড্ৰোজেন গেছ ফৰ্ম stick to the surface of the metal যেটো লাগি থাকে সাৰফেসত এই কাৰণে ক্যালসিয়ামটো কি কৰে ফ্লোট কৰিব magnesium does not react with cold water লগত magnesium react নকৰে it reacts with hot water react koribo to form magnesium hydroxide and hydrogen it also start floating due to the bubbles of hydrogen gas sticking to its surface eta calcium and magnesium reaction major ki difference dekhila je calcium cold water logot kore react hot logoto koribo but magnesium cold water nokora hot lot kore but calcium nisanga hi ki hoy hiu float kore karon producing hua hydrogen gas to magnesium lagi dhore okay metals like aluminum iron and zinc do not react either with cold or hot water ki hoy ei aluminum iron zinc ebilaka ki nokore hiete thanda pani loto bikya nokore aru গৰম পানী তল বিক্ৰিয়া নকৰে but they react with steam to form metal oxide and hydrogen কিন্তু হিয়তে কি কৰিব steamer লগত water steamer লগত বিক্ৰিয়া কৰি কি কৰিব reaction কৰি কি কৰিব metal oxide and hydrogen produce কৰে হয় তাৰ পিছত থাকিল কোন গিটা metal such as lead copper silver gold mercury আছে do not react with water ইয়াতে etol একেবাৰে নকৰে react
গতিকে আমি মেটেল কিটাৰ আমি এতিয়া কি দেখিলোঁ প্ৰপাৰ্টি কিটা দেখিলোঁ হয় প্ৰপাৰ্টি কিটা দেখি আমি মনত ৰাখিব লাগিলে প্ৰথমতে আমি তেনেকৈ লিখি লম হয় পটাছিয়াম সোডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড হাইড্ৰজেনটো আছে হাইড্ৰজেনটো মেটেল নহয় কপাৰ মাৰ্কাৰী সিলভাৰ গোল্ড হয় এতিয়া তোমাৰ এই দুটাই কি কৰিব পানীত দিলে বাৰ্ণ হয় এনেকৈ তোমালোকে লিখি তেনেকৈ তলত আস্মাৰি হেৰি কৰিবা লাইন টানি তেতিয়াহে মনত থাকিব কেলছিয়াম আৰু মেগনেছিয়াম ফ্লোট কৰে ই কোল্ড ৱাটাৰ লগত ৰিয়েক্ট কৰি ফ্লোট কৰিব হাইড্ৰজেনটো লাগি ধৰাৰ কাৰণে মেগনেছিয়ামে কি কৰিব হট ৱাটাৰ লগত ৰিয়েক্ট কৰি ফ্লোট কৰিব কোল্ড ৱাটাৰ লগত সি ৰিয়েক্ট নকৰে তাৰপিছত এলুমিনিয়াম জিংক আইৰণ লেড হয় ইহঁতে কি কৰিব কি হ'ল এলুমিনিয়াম জিংক আইৰণ লেডটো নহয় বাৰু লেডটো তোমাৰ হেৰি লগতে কৰিব মানে কি লেডটো ৰিয়েক্ট নকৰে কাৰো লগত গতিকে তুমি এইটো লিখিবা এই তিনিটা এলুমিনিয়াম জিংক আইৰণ কি হ'ল ৰিয়েক্ট কৰে ৰিয়েক্ট উইথ ষ্টিম টু ফৰ্ম মেটেল অক্সাইড এণ্ড হাইড্ৰজেন কিন্তু ইহঁতে কি নকৰে কোল্ড ৱাটাৰ হট ৱাটাৰ ৰিয়েক্ট নকৰে কিহৰ লগত কৰে কেৱল ষ্টিমৰ লগত কৰে তাৰপিছত বাকী যিকেইটা ৰ'ড লেড কপাৰ মাৰ্কাৰী সিলভাৰ গোল্ড ইহঁতে কি নকৰিব এইটো হাইড্ৰজেনটো নন মেটেল ইয়াতে তোমাৰ ৰিয়েক্টিভিটি সিৰিজত হাইড্ৰজেন আছে কিয় আছে ইয়াৰ বৰ ইম্পৰ্টেঞ্চ আছে সেইটো কৈ দিয়া হ'ব চ' এইকেইটা কি নকৰে তোমাৰ কোনো কাৰণতে আইদাৰ কোল্ড ৱাটাৰ লগত কোনে কৰিছিল ইহঁতে কৰিছিল ইউ কৰিছিল হয় আইদাৰ হট ৱাটাৰ লগত ইহঁতে কৰিছিল আইদাৰ ষ্টিম ইহঁতে ষ্টিমৰ লগত কৰিছিল কেৱল একো লগতে ইহঁতে কি নকৰে ৰিয়েক্ট নকৰে আণ্ডাৰ এনি কণ্ডিশ্যনছ হ'ব চ' এইখিনি আছিলে তোমাৰ কি হয় ৰিয়েক্টিভিটি অফ মেটেলছ চ' আমি ইয়াৰ পৰা আমি কি কৰিব পাৰিম তেতিয়াহ'লে আমি ইয়াৰ ৰিয়েক্টিভিটিটো আমি বাচিব পাৰিম নহয় চ' হোৱাট হেপেন্স when metals react with acid অলপ ৰিয়েক্ট কৰিলেনো কি হয় you have already learned that metals react with acid to give salt and hydrogen আমি মেটেলে এচিড অলপ ৰিয়েক্ট কৰিলে কি হৈছিলে সল্ট আৰু হাইড্ৰজেন দিছিল আমি গম পাওঁ নহয় so metal dilute acid salt and hydrogen but do all metals react with the same manner let us find out সব মেটেলে একে নিচিনাকৈ বাৰু একে নিচিনাকৈ ৰিয়েক্ট কৰিব নেকি সেইটো আমি চাম একে নিচিনাকৈ ৰিয়েক্ট নকৰিব বাৰু কাৰণ তাৰ ৰিয়েক্টিভিটিৰ কথা পালোঁ নহয় আমি মাত্ৰ চ' এক্টিভিটি 3.11 কালেক্ট অল দ্য মেটেল চেম্পলছ এক্সেপ্ট ছডিয়াম এণ্ড পটাছিয়াম এগেইন ইফ দ্য চেম্পলছ আৰ টাৰ্নিছড ৰাব ডেম ক্লিন উইথ চেণ্ড পেপাৰ টাৰ্নিছ মানে যদি মলিয়ন হৈ আছে আমি কি কৰিম তাক মানে কি ৰাব কৰি আমি পৰিষ্কাৰ কৰি ল'ম হয় তাৰপিছত কি হ'ব put the samples separately in the test tube containing dilute hydrochloric acid suspend thermometer in the test tube so that their bulbs are dipped in the acid so আমি কি কৰিম sample separately test tube লৈছো containing dilute hydrochloric acid তাৰপিছত আমি কি কৰিছো থাৰ্মোমিটাৰটো দিছো নহয় প্ৰতিটো টেষ্ট টিউবত আমি বেলেগ বেলেগ টেষ্ট টিউব লৈছো টেষ্ট টিউব লৈ কি কৰিছো তাক আমি এনেকৈ টেষ্ট টিউব কিছুমান লৈছোঁ এইটো এটা টেষ্ট টিউব হয় আকৌ ইয়াতে এটা টেষ্ট টিউব লৈছোঁ এনেকৈ আমি কেইবাটাও টেষ্ট টিউব ল'ম টেষ্ট টিউব লৈ আমি তাতে কি দিছোঁ ইয়াতে হাইড্ৰক্লৰিক এচিড দিছোঁ HCl নহয় ইয়াতেও HCl দিছোঁ ইয়াতেও HCl দিলোঁ আৰু ইয়াতে আমি কি মেটেল চেম্পল দিম আৰু ইয়াতে কি দিম আমি এটা আমি থাৰ্মোমিটাৰ দিম নহয় ইয়াতে আমি থাৰ্মোমিটাৰ দিম প্ৰত্যেকটোতে এটা দিম দিলে কি হ'ব ইয়াতে থাৰ্মোমিটাৰত কি হ'ব তোমাৰ টেষ্ট টিউবটো যিটো হিট হয় থাৰ্মোমিটাৰে দেখুৱাব suspend the thermometer in the test tube so that their bulbs are dipped in the acid so তাৰ বাল্বটো যিটো হয় যিটো আমি থাৰ্মোমিটাৰ আমি যিকলে যিটো বাল্বটো আমাৰ দিয়া সেই বাল্বটো কি কৰিব আমি তাত থাৰ্মোমিটাৰ বাল্বটো তাত ডুবাই দিম হয় যেটো সৰু অংশটা বাল্ব বুলি কৈছো তাৰ পৰা কি হয় তাত মাৰ্কাৰটো থাকে সো যিমানে হিট হ'ব সেই মাৰ্কাৰটো উঠি যায় আমি জানো এইটো কথা observe the rate of formation of bubbles carefully which metal react vigorously with the dilute hydrochloric acid with which metal did you record the highest temperatures arrange the metals in the decreasing order of the reactivity with dilute acids এই যে আমি ইয়াতে যে কেবাটাটো দিছিলো ইয়াতে এটা মেটাল চেম্পল যেনিবা A আছিল হয় ইয়াতে যেনিবা ম্যাগনেসিয়াম আছিল ইয়াতে যেনিবা তোমাৰ এটো যেনিবা আমি ম্যাগনেসিয়াম লৈছিলো এটো যেনিবা আমি ক্যালসিয়াম লৈছিলো নহয় এটো যেনিবা আমি এলুমিনিয়াম লৈছিলো সো তোমাৰ কোনটোত বেছি হিট হ'ব আৰু কোনটোত বেছি বাবল হ'ব হয় ইয়াতে কি হ'ব তোমাৰ চেন হ'ব এটো বেছিকে হ'ব হয় এটো তোমাৰ কি হ'ব
এইটোত তোমাৰ বেছিকৈ হ'ব চবতকৈ তাতকৈ অকণমান এইটোত কমিব বাবলটো আৰু তাত একেবাৰে এইটোত কমিব অৰ্থাৎ ই বেছি ৰিয়েক্টিভ হ'ব কেলছিয়ামটো মেগনেছিয়ামটো তাতকৈ কম ৰিয়েক্টিভ হ'ব হয় তাৰপিছত এলুমিনিয়ামটো আটাইতকৈ কম ৰিয়েক্টিভ হ'ব এই তিনিটাৰ ভিতৰত গতিকে যিটোতে নেকি হিট বেছি হয় যিটোতে বাবল বেছি হয় আমি গম পাম দিছ ইজ মোৰ ৰিয়েক্টিভ মেটেলছ চ' আমি এনেকৈ ৰিয়েক্টিভিটি বাচিব পাৰিম আমি চেম্পল মখা লৈ নহয়নে চ' ৰাইট ইকুৱেশ্যন ফৰ দ্য reaction of magnesium, aluminum, zinc and iron with dilute hydrochloric acid. আগতে মই লিখি দেখুৱাইছিলো হলো মই কৈ দিছো মনত ৰাখিবা Mg plus HCl হলে MgCl2 plus H2 হ'ব তাৰপিছত Al aluminum plus hydrochloric acid হলে কি হ'ব Al plus HCl AlCl3 plus H2 হ'ব মেগনেছিয়ামে কি কৰিব মেগনেছিয়ামে যেতিয়া HCl লগত ৰিক কৰিব MgCl2 plus H2 আকৌ এলুমিনিয়াম কৰিলে AlCl3 plus H2 জিংকে কৰিলে হ'ব ZnCl2 plus H2 আৰু আইৰনে কৰিলে কি হ'ব FeCl2 plus H2 হয় গতিকে আমি কি পাম সল্ট আৰু হাইড্ৰোজেন পাম হাইড্ৰোজেন গেছ ইজ নট ইভলভ when a metal react with nitric acid so হাইড্ৰোজেন গেছটো ইভলভ নহয় কেতিয়া যেতিয়া কি হ'ব নাইট্ৰিক এসিড লগত ৰিয়েক্ট কৰিব এটা কাৰণ এটা আছে বাৰু it is because নাইট্ৰিক এসিড ইজ এ ষ্ট্ৰং অক্সিডাইজিং এজেন্ট অক্সিডাইজিং মানে কি হ'ব ই কি কৰে অক্সিজেনটো কি কৰিব বেলেগক দি দিয়ে অক্সিডাইজিং এজেন্টে অক্সিজেন কি কৰে বেলেগক দি দিয়ে আমাৰ যেনেকৈ এজেন্ট বিলাকে কি কৰে কোনো কোম্পানী এজেন্টে কি কৰে তাৰ কাম বিলাক কৰে সেই তেনেকৈ ইউ এজেন্ট মানে অক্সিডাইজিং এজেন্ট মানে কি ই অক্সিডেশন হ'বলৈ বেলেগক অক্সিজেন ডোনেট কৰে হয় ই কি হয় অক্সিডাইজিং এজেন্ট কিয় because it donates oxygen to others so that it can oxidize হ'বলৈ অক্সিজেন দিয়ে সেইকাৰণে অক্সিডাইজিং এজেন্ট বুলি কয় যে strong oxidizing agent it oxidizes nitrous oxide nitric oxide and nitrogen dioxide হয় এটো নাইট্ৰাছ বুলি মাতে এটো নাইট্ৰিক অক্সাইড বুলি মাতে এটো নাইট্ৰজেন ডাইঅক্সাইড বুলি মাতে but what produce it is কি লিখছে এটা it oxidizes the hydrogen produced to water and itself gets reduced to any of the nitrogen oxide nitrous oxide nitric oxide or nitrogen dioxide কি কৰিব এই যেটো অক্সিজেন আছিল সেই অক্সিজেনটো কি হ'ব ইয়াতে যেটো মেটেল আৰু কি হয় নাইট্ৰিক এসিড মেটেল আৰু এসিডে ৰিয়েক্ট কৰিলে কি হয় তোমাৰ সল্ট আৰু হাইড্ৰোজেন হয় সো হাইড্ৰোজেন যেটো গ্যাস প্ৰডিউস হ'ব মন কৰিবা সেই হাইড্ৰোজেন গ্যাস ইয়াতে প্ৰডিউস হ'ব নহয় নাইট্ৰিক এসিডৰ লগত সেই হাইড্ৰোজেন গ্যাসটো কি হয় এই অক্সিজেনৰ লগ লাগি কি হয় ওয়াটাৰ হৈ যায় হয় ওয়াটাৰ হৈ যায় আৰু যেহেতু ই কি হ'ব অক্সিজেন এটা দি দিয়ে গতে NO3 টো কি হৈ যায় N2O NO আৰু NO2 লৈ কি হয় ৰিডিউস হয় বুলি কি হৈছে কাৰণ NO3 এ অক্সিজেন লুজ কৰিছে নহয় NO3 অক্সিজেন লুজ কৰোতে N2O NO আৰু NO2 হৈছে হয় অক্সিজেন লুজ কৰিলে ৰিডিউস আমি আগতে পাইছিলো বাট মেগনেছিয়াম এণ্ড মেংগানিজ Mg আৰু Mn কি কৰিব react with very dilute nitric acid to evolve hydrogen gas কিন্তু তোমাৰ কি হয় in case of very dilute nitric acid magnesium and manganese can produce hydrogen gas etu exception মনত ৰাখিবা যে generally when metal reacts with nitric acid it will not form hydrogen because nitric acid is a oxidizing agent it will supply oxygen to oxidize hydrogens and it will form water but in case of very dilute nitric acid the reaction with magnesium or manganese can produce hydrogens whenever it reacts with very dilute nitric acid e manganese বা magnesium alor react korile kintu ki hoy hydrogen produce hoy eto exception monok rakhiba generally ki nokore nitric acid e ki nokoribo hydrogen gas ki nokore evolve nokore কিন্তু বেছি যদি ডাইলিউট হয় ডাইলিউট হলে কি কৰিব হি manganese বা magnesium alor react কৰে কিন্তু hydrogen gas produce কৰে this is exception so you should remember it so you must have observed in activity 3.11 that the rate of formation of bubbles was the fastest in the case of magnesium হৈছিলে magnesiumৰ তোমাৰ যদি থাকিলে হয় কোনকিটা পটাছিয়াম সোডিয়াম থাকিলে যদি ক্যালসিয়াম থাকিলে হয় তেতিয়া তাৰ বেছি হলো কিন্তু ম্যাগনেসিয়ামত কৈ কিন্তু ম্যাগনেসিয়ামৰ আগৰ সেই ৰিএক্টিভিটি সিৰিজৰ এটা নাছিল পটাছিয়াম সোডিয়াম ক্যালসিয়াম ইয়াত নাছিল আমি ৰিএক্টিভিটি সিৰিজ ইয়াতে আছে পাম বাৰু এইটা সো তোমাৰ কি আছিল ম্যাগনেসিয়ামটো বেছি হোৱা দেখিছিলে কিন্তু আমি এইটা লবা নাছিল এইটা ললা কিন্তু ইয়াতে বেছি কি হল হয় বেছি বাবলিং হল হয়
চ' মেগনেছিয়ামৰ কথা সেইকাৰণে হৈছে যে মেগনেছিয়ামে আটাইতকৈ ৰিয়েক্টিভ হৈছিল সেই চিৰিজটো Rate of formation of bubbles has the fastest in the case of magnesium. The reaction was also the most exothermic. Exothermic means heat releasing. In this case, the reactivity decreases in the order magnesium more than aluminium, aluminium more than zinc, zinc more than iron. In the case of copper, no bubbles were seen and the temperature also remained unchanged. So, কি হয় temperature change হোৱা নাই আমাৰ যেটো ৰিঅ্যাকশন দি আছে ডাইলেট হাইড্ৰক্লোৰিক এচিডৰ যেটো কৰিছিল কিয় কপাৰে কি নকৰে এই ডাইলেট এচিডৰ ৰিঅ্যাক্ট নকৰে this shows that copper does not react with dilute HCl কপাৰ বুলি নহয় ইয়াতে এটা কথা চাবা যে ৰিঅ্যাক্টিভিটি চিৰিজত মই এতিয়াই কৈছো the metals which is placed after hydrogens that is copper, mercury, silver, gold will not react with any dilute acid. ইহতে dilute acid ৰ লগত react নকৰে ইহতে aqueous regia লগত কৰিব aqueous regia মানে তোমাৰ কি হয় 3 portions of concentrated HCl acid and 1% of nitric HCl acid both are concentrated acid or hydrochloric acid or 3 ভাগ আৰু ইয়াৰ কি হ'ব 1 ভলিউম হ'ব nitric acid or কি হ'ব 1 ভলিউম দুটা কিন্তু কনসেন্ট্ৰেটেড হয় এই হেতু aqueous regia বুলি কয় aqueous regia লগত হেইতে কি কৰিব ৰিয়েক্ট কৰে aqueous regia লগত হেইতে ৰিয়েক্ট কৰিব বাকি বিলাকৰ নকৰে ডাইলিউটৰ লগত অকল কপাৰ বুলি নহয় কপাৰ কথাটো দিয়া আছে ইয়াতে বাট মাৰ্কাৰী সিলভাৰ গোল্ড হয় these metals do not react with any of dilute acid okay thanks for today I will meet you in the next class thank you